নমস্কাৰ প্ৰণাম কুমৰিক চিটু বতৰটো বৰ বেয়া পথাৰৰ মাজত আছোঁ আপোনালোকক অকণমান দেখুৱাই লৈছোঁ এয়া সুন্দৰ লাগিছে সুন্দৰ পৰিৱেশ এতিয়া বড়ো ধানবোৰ সজাল ধৰিছে বা হেৰাই যাব ধৰা তিনিটামান বস্তু মই আজি আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম হয়তো আপোনালোকে সেইটো বিষয়ে নেজানে তাৰমানে তেনেকুৱাও হ'ব পাৰে বা কিছুমানে জানেও মই ভাবোঁ 90% আমাৰ নতুন প্ৰজন্মই সেই বস্তুবিলাকক চিনি নাপায় সেইবোৰ আছিল আমাৰ সংস্কৃতিৰ এক মানে উল্লেখনীয় সমল যিবোৰ বস্তু এতিয়া হেৰাই যাবলৈ ধৰিছে সেইবিলাকক লৈ আমি সঁচাকৈয়ে গৌৰৱ কৰোঁ যিবোৰ বস্তু আমাৰ আছিল এতিয়াও চেগা চুৰুকাকৈ আছে অঞ্চলটোত মানে 99% এই বস্তুবোৰ নোহোৱা হৈ গৈছে বা কিতাপত পঢ়িবলৈ পাইছিলোঁ এই বস্তুবিলাক এতিয়াও আছে অলপ পিছত মই আমি আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম আশা কৰোঁ আপোনালোকে নিজৰ সংস্কৃতিক লৈ গৌৰৱ কৰিব নিজৰ সংস্কৃতিক লৈ অকণমান ভাল পাব নিজৰ সংস্কৃতি সম্ভাৰক লৈ বৃহত্তৰ অসমীয়া জাতি হিচাপে এই সংস্কৃতিবিলাকবিলাক লৈ আমি নিজেও গৌৰৱ কৰোঁ এয়াই হৈছে আমাৰ অসম যি ভিন্ন সংস্কৃতিৰ এক সমাহাৰ ঘটে বৈচিত্ৰতাৰ মাজত যিটো ঐক্য সংস্কৃতিৰ সমল এইবোৰ অসমত আছে আৰু বস্তুটোনো কি যিটো আমাৰ সমাজখনৰ কাৰণে আমাৰ জাতিটোৰ কাৰণে বহুত এটা সুন্দৰ পৰিচয় আছিল যি বস্তু এতিয়া হয়তো মিউজিয়ামত আছে এনেকুৱা তিনিটা বস্তু মই আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম আশা ৰাখিছোঁ আপোনালোকে ভাল পাব ভিডিঅ'টো অন্যতকৈ অকণমান বেলেগ ধৰণত মই চিন্তা কৰিব আপোনালোকক বস্তুটো দেখুৱাবলৈ যত্ন কৰিছোঁ তাঁতশালতে বোৱা হয় নহয় জানো তাঁত চিন্ধিব দেই লোকেশ্যনবোৰ কেবলি যাব নেকি এইবোৰ মানে লগাই দিয়া হয় এনেকৈ আচলতে মেখেলা চাদৰ যেনেকৈ বোৱা হয় তেনেকৈ বোৱা হয় আৰু সেইবোৰ লগাই দিয়া হয় সেইটো আচলতে আমাৰ ভাষাত গাদু বুলি কোৱা হয় গাদু ঠাণ্ডা দিনত এইটোৱে কম্বলৰ ঠাইত আমাৰ আগৰ সময়ত মানে ককা আইতাৰ দিনত এইটোহে ব্যৱহাৰ কৰিছিল আমাৰ কেইদিন লাগে এখন এখন হেৰি বনাবলৈ কেইদিন লাগে 15 দিনমান লাগে ন কোন যথেষ্ট আছে সেইটো গাদু বুলি কোৱা হয় ইতিমধ্যে এই বস্তুটো আমাৰ সমাজখনৰ পৰা একেবাৰে নাইকিয়া আপোনালোকক সেইখিনি যথেষ্ট কষ্ট কৰি আহি মই দেখুৱালোঁ গাদু যদি আপোনালোকে ভাল পালে নিজৰ সংস্কৃতিক যদি আপোনালোকে ভাল পায় অকণমান কমেণ্ট এটা মন্তব্য এটা দিব কেনেকুৱা লাগিল আচলতে বাদ্যযন্ত্ৰত পৰিব সেই বস্তুটো আমাৰ মিচিং সমাজৰ এটা খুব দৰকাৰী সমল দৰকাৰী সংস্কৃতি বুলি ক'ব লাগিব এইটো বস্তু মিচিং সমাজৰ পুৰণি মানে এটা সমল যিটো ইতিমধ্যে 90% ল'ৰা ছোৱালীয়ে চিনি নাপায় বাদ্যযন্ত্ৰত পৰে আচলতে সেয়া হৈছে মাৰবাং ইয়াৰ গাঁও সমাজত বিপদ হয় বা কোনো বিশিষ্ট ব্যক্তিৰ মৃত্যু হয় তেতিয়া ঘৰৰ একেবাৰে মূধচলৈ গৈ ইয়াক বজাইছিল তেতিয়া মানুহবিলাকে গম পাইছিল যে গাঁওখনত কিবা এটা হৈছে এনেকুৱা ঘৰৰ একেবাৰে মূধচলৈ উঠি তাতে কোবাইছিল তাৰমানে গোটেই গাঁওখনে জানি গৈছিল যে গাঁওখনত কিবা এটা হৈছিল এতিয়া মাতটো ভালকৈ অহা নাই যেতিয়া সম্পূৰ্ণ থকা আছিল এইটো প্ৰায় ব্ৰিটিছৰ দিনৰ সেইমুখত ইয়াৰ সম্পূৰ্ণ হেৰিটো নাই সম্পূৰ্ণ হেৰিটো নাই এটা ডাঙৰ শব্দ হয় আৰু গোটেই গাঁওখনে গম পায় তাৰমানে এতিয়া এই বস্তুটো নাইকিয়া হ'ল আমাৰ এইবোৰ আমাৰ সম্পদ আগতে প্ৰত্যেক ঘৰৰ চোতালে চোতালে সেই বস্তুটো থাকে ঢেঁকীৰ মাতত মাটি কঁপে আৰু ঢেঁকীৰ মাতত ৰাতি পুৱাই সেইটো হৈছে ঢেঁকী ইয়াতে খুন্দা হয় ধান আৰু ইয়াৰ পৰা খাদ্য প্ৰস্তুত কৰা হয় বিভিন্ন ধৰণৰ খাদ্যও ইয়াত প্ৰস্তুত কৰা হয় মাহ হালধি ইয়াতে খুন্দা হৈছিল কিপাৰ বুলি কোৱা হয় ইয়াৰ বয়স কিমান হৈছে আমি সঠিককৈ ক'ব নোৱাৰিম কিন্তু এয়া মোৰ শহুৰবাৰীৰ ঘৰ
মোৰে এতিয়া 39 হ'ল। হয়তো মোৰ শহুৰ দেউতাৰ কিমান বয়স হৈছিল নেজানো, কিন্তু তেখেতৰ দেউতাক অৰ্থাৎ ককাৰ বয়স ককাৰ দিনৰ ঢেঁকী বুলি কৈছিল। হয়তো 100 বছৰ পাৰ হ'ল এই বস্তুটো। লগতে সেই বস্তুটো ইগি বুলি কোৱা হয়, ইগি মোৰাল, সেইটোৱে হৈছে আমাৰ যুৱ প্ৰজন্মই চিনি নোপোৱা লোক। এতিয়া শেষ হ'বলৈ গৈ আছে, ইয়াক সংৰক্ষণ কৰাৰ প্ৰয়োজন আছে নিশ্চয়। আৰু চাই থাকিব আৰু বস্তু মই আপোনালোকক দেখুৱাম হেৰাই যাব ধৰা আমাৰ সমাজখনৰ পৰা নাইকিয়া হৈ গৈ থকা।